মই ক্ৰমশ শেষ হ'ব ধৰিছোঁ। হেৰুৱাব ধৰিছোঁ মোৰ দুচকুৰ সপোনবোৰ। ভাঙি যাব ধৰিছে মোৰ সপোনৰ বালিঘৰ। আমি যে সাজিছিলোঁ মোৰ জীৱনৰ এনে এক মুহূৰ্ত, যি মুহূৰ্ত নাছিল মোৰ বাবে স্বাভাৱিক। যৌৱনৰ দুৱাৰদলিত ধৰি থোৱাৰে পৰাই হৃদয়ত অংকুৰিত হ'বলৈ ধৰিলে ভালপোৱাৰ বীজ। মোৰ চৌদিশে বলিবলৈ ধৰিলে এজাক প্ৰেমৰ ধুমুহা, মৃদু মৃদুকৈ। মই ক'ব নোৱাৰাকৈয়ে যে কোনোবাই আহি মনে মনে হৃদয়ৰ দুৱাৰ খুলি বুকুত আশ্ৰয় লৈছেহি। বুকুৰ আপোন মনৰ সপোন হৈ পৰিছে। এখন বিশাল অনুভৱৰ সাগৰত মই যেন সাঁতুৰি ফুৰিছোঁ তেওঁৰ সৈতে। মোৰ সমস্ত সত্তাক নিঃস্ব কৰি নিয়া তেওঁ। তেওঁৰ তৃষ্ণাময় চকুৰ চাৱনিৰ পৰা মই নিজকে বচাব পৰা নাই ধৰি ৰাখিব পৰা এই উৰণীয়া মনটোক। জানো কেনিবা উৰি যাব বিচাৰে তেওঁ জানা দুচকুৰে কথা ক'ব পাৰে, আৰু মই মোৰ সমস্ত পৃথিৱীখন তেওঁৰ দুচকুতেই কল্পনা কৰোঁ। তেওঁ অহা যোৱা বাটেৰে অহা যোৱা কৰে মোৰ এজাক প্ৰেমৰ বৰষুণে, আৰু সেই বৰষুণতেই তিতা মই এটি নিমজ সুশীতলা শেৱালি। চাৰি চকুৰ মিলনৰ পিছত একোৱেই ঠিকে থকা নাই ঠিকে থকা সেই প্ৰথমৰ শেৱালিজনী। এতিয়া যে শেৱালি মাথো নিয়ৰেৰেই জীপাল। ক'বলৈ মোৰ শব্দ নাই, বুজাবলৈ মোৰ ভাষা নাই। আছে মাথো হিয়া ভৰি এবুকু অনুভূতি আৰু অনুভূতি। মই যেতিয়ালৈকে থাকিব তেওঁ জীপাল হৈ মোৰ বুকুৰ মাজত। এতিয়া আৰু দেখোন ধৰিয়ে ৰাখিব নোৱাৰোঁ নিজকে। তেওঁৰ চকুৰ চাৱনি যে এখন তীক্ষ্ণ তৰোৱাল, আৰু সোমাই গৈছে মোৰ নগ্ন বুকুৰ মাজেৰে বৰ বেয়াকৈ। কৈ দিম নেকি বাৰু তেওঁক? মই যে তেওঁৰ আকাশৰ নিহাৰিকা হ'ব বিচাৰোঁ। তেওঁৰ ফুলনি বাগিচাৰ যে মই মালিনী হ'ব বিচাৰোঁ। কিন্তু তেওঁ জানো মোক তেওঁৰ জীৱনৰ প্ৰণয়িনী বুলি ভাবিব? নাই, নকওঁ। এনেকৈ হৃদয়ৰ কথাবোৰ হৃদয়তে স্তব্ধ হৈ ৰ'ল। কিন্তু এদিন হঠাৎ যেন সৰগৰ পৰা মোৰ বাবে সোণোৱালী নামিল। এদিন হঠাৎ তেওঁ মোক ক'লে তেওঁৰ অনুভূতিৰ কথা, ঠিক মোৰ দৰে। মোৰ আৰু অকণমানো বুজিবলৈ বাকী নাথাকিল যে এয়া আমাৰ প্ৰেম। তেওঁ অনুভৱ কৰা শিহৰণৰ মালিনী যে ময়েই, মোৰ বিশ্বাসেই হোৱা নাছিল জানা। কাহানিও কল্পনা নকৰা ছবিখন যে বাস্তৱ হ'বলৈ গৈ আছে, মই বিশ্বাসেই কৰিব পৰা নাছিলোঁ। আৰু আনন্দত আত্মহাৰা হৈ পৰিছিলোঁ মই এতিয়া তেওঁৰ আকাশৰ নিহাৰিকা, তেওঁৰ ফুলনি বাগিচাৰ মালিনী মই। হৃদয়ৰ বাগিচাত ৰোৱা সপোনবোৰ যে ফুলিছে, আৰু তাৰ গন্ধত বিনন্দীয়া মনক যে মই ধৰিয়েই ৰাখিব পৰা নাই। কিন্তু সদায়ৰ বাবে জানো এই সুগন্ধ, সদায়ৰ বাবে জানো এই হাঁহি। সেই কয় নহয়, প্ৰেমৰো আছে এটা অন্ধকাৰ দিশ, সদায় সাৰি থকা এটা অবুজ বিষ। মই তেওঁক বহুত ভাল পাই পেলাইছিলোঁ, ইমান ভাল পাই পেলাইছিলোঁ যে মই বিশ্বাসেই কৰিব পৰা নাছিলোঁ তেওঁৰ প্ৰতাৰণাক। বিশ্বাস কৰিবলৈ বহুত টান হৈছিল মোৰ তেওঁৰ বিশ্বাসঘাতকতাক।
হয়তো মই তেওঁৰ প্ৰেমত অন্ধ। বুকুৰ মাজত ৰচা সপোনবোৰ এটা এটাকৈ ধ্বংস হ'বলৈ ধৰিছে। আৰু মই লেৰেলি গৈছোঁ। লেৰেলি গৈছে মোৰ শৰীৰ, লেৰেলি গৈছে মোৰ সমস্ত যৌৱন। আৰু মই একোৱেই কৰিব পৰা নাই। এতিয়া মোৰ আকাশত মাথো অমানিশা, এন্ধাৰ, কলা কলা ডাঙৰ। ভালেই হ'ল বুজিছা, ভালেই হ'ল যে দেৰিকৈ হ'লেও বুজিতো পাইছোঁ মই। তেওঁ যে এজন ঠগ, প্ৰতাৰক, বিশ্বাসঘাতক। প্ৰেম তেওঁতো কেতিয়াও মোক প্ৰেমেই কৰা নাছিল। তেওঁতো প্ৰেমৰ প্ৰকৃত অৰ্থই বুজি নাপায়। তেওঁ মাথো দেখিছিল মোৰ সেউজীয়া যৌৱন, আৰু একো নাই। তেওঁৰ ওচৰত থাকিলে মোৰ এনে লাগে যেন সকলোবোৰ কথা কৈ দিম। কিন্তু এই সময়বোৰ মোৰ বাবে এতিয়া বৰ নিষ্ঠুৰ হৈ পৰিছে। এবাৰলৈকে যদিও ক'লাহেঁতেন মোক মোৰ ভুলবোৰ, সকলোবোৰতো কৰিছিলোঁ মই, মোৰ সাধ্যানুসাৰে সকলোবোৰ। আৰু সকলোবোৰ কৰিলোঁহেঁতেন মই, আৰু মই পাহৰি পেলালোহেঁতেন নিজৰ অস্তিত্ব। তথাপিতো তেওঁ এনেকুৱা কৰিলেও মোৰ মাজত তেওঁ সদায় আছিল, থাকিব, যেতিয়ালৈকে মোৰ উশাহ থাকে। নাই, কেতিয়াবা কেতিয়াবা এতিয়াও বিশ্বাসেই নহয় কথাবোৰ। সঁচাকৈয়ে বাৰু এনেকুৱা আছিলনে? হ'লেও হ'ব, মিছাকৈ হ'লেও তেওঁৰ অলপমান সঁহাৰিটো পাইছিলোঁ জীৱনত। এয়াই জীয়াই থকাৰ বাবে মোৰ এক উৎসাহ। তাকেই ভাবি নিজক মনটোক সান্তনা দি লওঁ। সদায় কওঁ যে একমাত্ৰ সজীৱ হৈ থাকিবা মোৰ হিয়াৰ মাজত, সাৰ পাই থাকিবা মোৰ প্ৰতিটো উশাহত। কেনেকৈ বুজাওঁ তোমাক কোৱা? মোৰ এতিয়া যে জীয়াই থকাৰ বাবেই বৰ কষ্ট। বুজি পাবা জানো? সেয়ে বিষাদৰে যদিও পৰশীয়া, কিন্তু সঁচা প্ৰেম হয় সদায় যুগমীয়া। এতিয়াও হৃদয়ৰ আৰ্তনাদে মোক শুব নিদিয়ে। হৃদয়খনে কেতিয়াবা এতিয়াও কান্দি উঠে। কিয় বা বিশ্বাসেই কৰিব পৰা নাই তেওঁৰ এই বিশ্বাসঘাতকতাক। মানিয়েই ল'ব নোখোজে হৃদয়খনে যে তেওঁ এক নিৰস মৰুভূমিৰ বিভ্ৰান্ত মৰীচিকা। কেনেকৈ বুজাওঁ তোমাক, মই তোমাক কিয় ভাল পাওঁ নাজানো, কিন্তু ভাল পাওঁ বহুত।